চক্ৰৰ নিয়ন্ত্ৰণত ৰাজ্যৰ ব্ৰয়লাৰ বজাৰ বেপাৰীয়ে খেয়াল খুচিমতে লয় ব্ৰয়লাৰৰ দাম চিণ্ডিকেট চক্ৰক ৱাক অভাৰ দিছে নেকি চৰকাৰে কিয় বাৰে বাৰে বৃদ্ধি পাইছে ব্ৰয়লাৰৰ দাম অসমত নিষিদ্ধ হৈ থকাৰ পাছতো কি কাৰণত পশ্চিমবংগৰ ব্ৰয়লাৰ এতিয়াও বিক্ৰী হৈ আছে চৰকাৰী নিৰ্দেশনাৰ সুযোগ গ্ৰহণ কৰিছে চিণ্ডিকেট চক্ৰয় কাৰণ ছমাহ পূৰ্বৰে পৰা অসমত নিষিদ্ধ হৈ আছে পশ্চিমবংগৰ পৰা অনা ব্ৰয়লাৰৰ বিক্ৰী কাৰণ পক্ষী জ্বৰৰ বাবে চৰকাৰে ছমাহ পূৰ্বে এই নিষেধাজ্ঞা জাৰি কৰিছিল যে পশ্চিমবংগৰ পৰা কোনো ব্ৰয়লাৰ ভৰ্তি বাহন আৰু অসমত প্ৰৱেশ কৰিব নোৱাৰিব কিন্তু তাৰ পিছতো এছাম দুষ্ট চক্ৰই অসমত বিক্ৰী কৰি আছে পশ্চিমবংগৰ পৰা অহা ব্ৰয়লাৰ এই নিষেধাজ্ঞা থকাৰ পিছতো অসমত কেনেকৈ বিক্ৰী হৈ আছে পশ্চিমবংগৰ ব্ৰয়লাৰ যিহেতু এই চিণ্ডিকেটৰ জৰিয়তে পোহৰলৈ আহিছে বহু অকথিত কাহিনী নিশাৰ ভিতৰত পশ্চিমবংগৰ পৰা অসমত প্ৰৱেশ কৰা ব্ৰয়লাৰ নিশাৰ ভিতৰতে জিঅ' টেগ লগাই অসমৰ বুলি কোৱা হয় আনকি এই কাণ্ডত জড়িত হৈ আছে পশু চিকিৎসা বিভাগৰ বিষয়াও আজিৰ দিনত কেৱল গুৱাহাটী মহানগৰীতে নহয় শিৱসাগৰ হওক বা ৰাজ্যৰ আন জিলাত হওক বহু দামত ব্ৰয়লাৰ ক্ৰয় কৰিব লগা হৈছে সাধাৰণ গ্ৰাহকে আমি ৰাইজে বহুত চাপাৰ হৈ আছো কাৰণ ব্ৰয়লাৰ মুৰ্গী আমাৰ ভাৰতবৰ্ষত মানে চব ঠাইতকৈ আমাৰ অসমত সবতকৈ হায়েষ্ট ৰেট আমাৰ পাৰ্চেছ কৰিব লাগে 280 টকাৰ পৰা 300 টকা আমাৰ ব্ৰয়লাৰ মুৰ্গী পাৰ্চেছ কৰিব লাগে দামটো ইমানে বাঢ়িছে মই তেতিয়া খমক খাই ৰলো দেই কিহৰ কাৰণে বাঢ়িছে বেপাৰীয়ে নিজৰ খেয়াল খুচি মতে এতিয়া দাম লৈছে সৰ্বসাধাৰণ গ্ৰাহকৰ পৰা কিন্তু এইসমূহ দেখি শুনিও কিয় চকু মুদা কুলিৰ ভাও ধৰিছে এতিয়া চৰকাৰে কিয় ব্ৰয়লাৰৰ দাম নিয়ন্ত্ৰণ কৰিব পৰা নাই চৰকাৰে কিয় নিষেধাজ্ঞা থকাৰ পিছতো এতিয়াও পশ্চিমবংগৰ পৰা ব্ৰয়লাৰ আহি কেনেকৈ অসমত বিক্ৰী হৈছে আচলতে কোনে এই চিণ্ডিকেট চক্ৰত সহায় কৰিছে সেয়া এতিয়া ডাঙৰ প্ৰশ্ন চক্ৰৰ নিয়ন্ত্ৰণত ৰাজ্যৰ ব্ৰয়লাৰ বজাৰ বেপাৰীয়ে খেয়াল খুচিমতে লয় ব্ৰয়লাৰৰ দাম চিণ্ডিকেট চক্ৰক ৱাক অভাৰ দিছে নেকি চৰকাৰে কিয় বাৰে বাৰে বৃদ্ধি পাইছে ব্ৰয়লাৰৰ দাম অসমত নিষিদ্ধ হৈ থকাৰ পাছতো কি কাৰণত পশ্চিমবংগৰ ব্ৰয়লাৰ এতিয়াও বিক্ৰী হৈ আছে চৰকাৰী নিৰ্দেশনাৰ সুযোগ গ্ৰহণ কৰিছে চিণ্ডিকেট চক্ৰই কাৰণ ছমাহ পূৰ্বৰে পৰা অসমত নিষিদ্ধ হৈ আছে পশ্চিমবংগৰ পৰা অনা ব্ৰয়লাৰৰ বিক্ৰী কাৰণ পক্ষী জ্বৰৰ বাবে চৰকাৰে ছমাহ পূৰ্বে এই নিষেধাজ্ঞা জাৰি কৰিছিল যে পশ্চিমবংগৰ পৰা কোনো ব্ৰয়লাৰ ভৰ্তি বাহন আৰু অসমত প্ৰৱেশ কৰিব নোৱাৰিব কিন্তু তাৰ পিছতো এছাম দুষ্ট চক্ৰই অসমত বিক্ৰী কৰি আছে পশ্চিমবংগৰ পৰা অহা ব্ৰয়লাৰ এই নিষেধাজ্ঞা থকাৰ পিছতো অসমত কেনেকৈ বিক্ৰী হৈ আছে পশ্চিমবংগৰ ব্ৰয়লাৰ যিহেতু এই চিণ্ডিকেটৰ জৰিয়তে পোহৰলৈ আহিছে বহু অকথিত কাহিনী নিশাৰ ভিতৰত পশ্চিমবংগৰ পৰা অসমত প্ৰৱেশ কৰা ব্ৰয়লাৰ নিশাৰ ভিতৰতে জিঅ' টেগ লগাই অসমৰ বুলি কোৱা হয় আনকি এই কাণ্ডত জড়িত হৈ আছে পশু চিকিৎসা বিভাগৰ বিষয়াও আজিৰ দিনত কেৱল গুৱাহাটী মহানগৰীতে নহয় শিৱসাগৰ হওক বা ৰাজ্যৰ আন জিলাত হওক বহু দামত ব্ৰয়লাৰ ক্ৰয় কৰিব লগা হৈছে সাধাৰণ গ্ৰাহকে আমি ৰাইজে বহুত চাপাৰ হৈ আছো কাৰণ ব্ৰয়লাৰ মুৰ্গী আমাৰ ভাৰতবৰ্ষত মানে চব ঠাইতকৈ আমাৰ অসমত চবতকৈ হায়েষ্ট ৰেট আমাৰ পাৰ্চেছ কৰিব লাগে 280 টকাৰ পৰা 300 টকা আমাৰ ব্ৰয়লাৰ মুৰ্গী পাৰ্চেছ কৰিব লাগে
দামটো ইমানে বাঢ়িছে মই তেতিয়া খমক খাই ৰলো দে কিহৰ কাৰণে বাঢ়িছে বেপাৰীয়ে নিজৰ খেয়াল খুচি মতে এতিয়া দাম লৈছে সৰ্বসাধাৰণ গ্ৰাহকৰ পৰা কিন্তু এইসমূহ দেখি শুনিও কিয় চকু মুদা খুলিৰ ভাও ধৰিছে এতিয়া চৰকাৰে কিয় ব্ৰইলাৰৰ দাম নিয়ন্ত্ৰণ কৰিব পৰা নাই চৰকাৰে কিয় নিষেধাজ্ঞা থকাৰ পিছতো এতিয়াও পশ্চিমবংগৰ পৰা ব্ৰইলাৰ আহি কেনেকৈ অসমত বিক্ৰী হৈছে আচলতে কোনে এই চিণ্ডিকেট চক্ৰত সহায় কৰিছে সেয়া এতিয়া ডাঙৰ প্ৰশ্ন